কংগ্ৰেছৰ দ্বিতীয়খন প্ৰাৰ্থী তালিকা প্ৰকাশ কৰা হৈছে 43খন আসনৰ বাবে প্ৰাৰ্থী তালিকা আজি প্ৰকাশ কৰা হৈছে আৰু অসমৰ বাবে যিখন তালিকা প্ৰকাশ কৰা হৈছে 12টা সমষ্টিৰ প্ৰাৰ্থী ইতিমধ্যে ঘোষণা কৰিছে আৰু গৌৰৱ গগৈক যোৰহাটৰ প্ৰাৰ্থী ৰূপে ঘোষণা কৰা হৈছে পুনৰবাৰ উল্লেখ কৰিছো যোৰহাটত গৌৰৱ গগৈ আৰু নগদ প্ৰদ্যুৎ বৰদলৈ কংগ্ৰেছৰ হৈ প্ৰাৰ্থী হ'ব সেই কথা ইতিমধ্যে এই প্ৰাৰ্থী তালিকাত ঘোষণা কৰা হৈছে ইয়াৰ সমান্তৰালভাৱে আন যিকেইটা সমষ্টিৰ প্ৰাৰ্থী ইতিমধ্যে ঘোষণা কৰা হৈছে আমি জনাব বিচাৰিছো কুকুৰাচৰত গৰ্জন মুছাহৰি ধুবুৰীত ৰকিবুল হুছেইনক প্ৰাৰ্থিত্ব প্ৰদান কৰা হৈছে ধুবুৰীত ইয়াৰ সমান্তৰালভাৱে বৰপেটা সমষ্টিত দীপ বাইনক দিয়া হৈছে গুৱাহাটীত দিয়া হৈছে মীৰা বৰঠাকুৰক প্ৰাৰ্থিত্ব গুৱাহাটীত মীৰা বৰঠাকুৰ যোৰহাটত গৌৰৱ গগৈ দিয়া হৈছে প্ৰাৰ্থিত্ব গৌৰৱ গগৈ কোনটো সমষ্টিৰ পৰা খেলিব তাক লৈ যথেষ্ট জল্পনা কল্পনা চলি আছিল আৰু বয়সত আজি প্ৰাৰ্থী তালিকা যিহেতু ঘোষণা কৰা হৈছে আৰু গৌৰৱ গগৈক যোৰহাটৰ প্ৰাৰ্থী হিচাপে ইতিমধ্যে ঘোষণা কৰা হৈছে ডিফুত জয়ৰাম ইংলেংগক প্ৰাৰ্থিত্ব দিয়া হৈছে নগদ প্ৰদ্যুৎ বৰদলৈক প্ৰাৰ্থিত্ব প্ৰদান কৰা হৈছে নগদ প্ৰদ্যুৎ বৰদলৈ কংগ্ৰেছৰ প্ৰাৰ্থী দৰং ওদালগুৰিত মাধৱ ৰাজবংশীক প্ৰাৰ্থিত্ব প্ৰদান কৰা হৈছে দৰং ওদালগুৰিত কংগ্ৰেছৰ প্ৰাৰ্থী মাধৱ ৰাজবংশী শোণিতপুৰত প্ৰেমলাল গুঞ্জু হ'ব কংগ্ৰেছৰ প্ৰাৰ্থী শোণিতপুৰত শিলচৰত হাফিজ সৌমাকান্তি পুৰকাষ্ঠ শিলচৰত হাফিজ ৰচিদ আহমেদ চৌধুৰী প্ৰাৰ্থী দিয়া হৈছে কৰিমগঞ্জত সৌম্যকান্তি পুৰকাষ্ঠক প্ৰাৰ্থিত্ব প্ৰদান কৰা হৈছে বৰপেটাত দীপ বাইনক প্ৰাৰ্থিত্ব প্ৰদান কৰা হৈছে আৰু কাজিৰঙাত ৰজলীনা তিৰ্কীক প্ৰাৰ্থিত্ব প্ৰদান কৰিছে কংগ্ৰেছে কংগ্ৰেছৰ কাজিৰঙাত ৰজলীনা তিৰ্কীৰ প্ৰাৰ্থী আৰু আজি দ্বিতীয়খন কংগ্ৰেছৰ প্ৰাৰ্থী তালিকা ঘোষণা কৰা হৈছে আৰু এই প্ৰাৰ্থী তালিকাত অসমৰ বাৰটা সমষ্টিৰ প্ৰাৰ্থীৰ নাম ঘোষণা কৰা হৈছে আৰু সেই অনুসৰি পুনৰবাৰ আমি প্ৰাৰ্থী তালিকাখন আপোনালোকক জনাব বিচাৰিছো গুৱাহাটীত মীৰা বৰঠাকুৰ 43খন আসনৰ বাবে প্ৰাৰ্থী তালিকা যিহেতু আজি ঘোষণা কৰা হৈছে আৰু অসমৰ 12খন আসনৰ প্ৰাৰ্থী তালিকা ঘোষণা কৰিছে আজি কংগ্ৰেছে দ্বিতীয়খন যি প্ৰাৰ্থী তালিকা আজি ঘোষণা কৰিছে কংগ্ৰেছে সংবাদমেল যোগে আৰু সেই অনুসৰি কোকৰাচাৰত গৰ্জন মুছাহাৰীক কংগ্ৰেছৰ প্ৰাৰ্থিত্ব প্ৰদান কৰা হৈছে আৰু উল্লেখযোগ্য বিষয় যে যোৰহাটত গৌৰৱ গগৈৰ প্ৰাৰ্থিত্ব প্ৰদান কৰা হৈছে কোকৰাঝাৰ এছ টি গৰ্জন মুছাহাৰী আসাম ধুবুৰী ৰকিবুল হুছেইন আসাম বৰপেটা দীপ বায়ান আসাম দৰং ওদালগুৰি মাধৱ ৰাজবংশী আসাম গুৱাহাটী শ্ৰীমতী মীৰা বৰঠাকুৰ গোস্বামী আসাম ডিহু জয়রাম ইংলিং আসাম করিমগঞ্জ হাফিজ রশিদ আহমদ চৌধুরি আসাম শিলচর সূর্যয়া কান্ত সরকার আসাম নাগৌড় প্রত্যুত বরদোলি আসাম গাজরিঙ্গা শ্রীমতি রোসেলিনা টির্কি আসাম শোণিতপুর প্রেমলাল গঞ্জু আসাম জোৰহাট গৌৰৱ গগৈ আৰু এই মুহূৰ্তত আমাৰ সৈতে নতুন দিল্লীৰ সাংবাদিক প্ৰাঞ্জল প্ৰতিম দাস সংযুক্ত হৈছে পোনপটীয়াকৈ প্ৰাঞ্জলৰ ওচৰলৈ গৈছো প্ৰাঞ্জল অসমৰ 12টা সমষ্টিৰ বাবে কংগ্ৰেছে প্ৰাৰ্থী ঘোষণা কৰিছে আৰু ইতিমধ্যে আমি উল্লেখ কৰিছো যে গৌৰৱ গগৈ কোনটো সমষ্টিৰ পৰা নিৰ্বাচন খেলিব তাক লৈ যথেষ্ট জল্পনা কল্পনা চলি আছিল আৰু অৱশেষত যোৰহাটৰ পৰা গৌৰৱ গগৈয়ে কংগ্ৰেছৰ হৈ ইতিমধ্যে প্ৰাৰ্থী হ'ব বুলি ঘোষণা কৰা হৈছে গোটেইখিনি খবৰ আপোনাৰ পৰা জানিব বিচাৰিছো প্ৰাঞ্জল সকলে অপেক্ষা কৰি আছে আৰু লখিমপুৰ সমষ্টিটো বাদ দি আজি কংগ্ৰেছৰ এ আই চি চিৰ তৰফৰ পৰা যি বাকী 12টা ছিটৰ 12খন আসনৰ তেওঁলোকে প্ৰাৰ্থিত্ব ঘোষণা কৰিছে ইতিমধ্যে প্ৰাৰ্থী তালিকা ৰাজহুৱা হৈছে আৰু সকলোতকৈ আকৰ্ষণীয় বিষয়টো হৈছে যে গৌৰৱ গগৈ যোৰহাটৰ পৰা তেখেতে প্ৰতিদ্বন্দ্বিতা কৰিব আৰু লগতে বৰ্তমানৰ সাংসদ প্ৰদ্যুৎ বৰদলৈক নগাঁৱতে প্ৰাৰ্থিত্ব প্ৰদান কৰা হৈছে আৰু আনহাতে বৰপেটা সমষ্টিৰ ক্ষেত্ৰত চেঞ্জেছ আহিছে কংগ্ৰেছৰ দেখা পোৱা গৈছে যে আব্দুল খালেকো প্ৰাৰ্থিত্ব প্ৰদান কৰা হোৱা নাই তাত দীপ বায়নে প্ৰতিদ্বন্দ্বিতা আগবঢ়াব গতিকে সামগ্ৰিকভাৱে কংগ্ৰেছে আজিৰ দিনটোত 12খন যি আসন সেই আসনৰ কাৰণে তেওঁলোকে প্ৰাৰ্থী তালিকা ঘোষণা কৰিছে আৰু এখন আসন লখিমপুৰৰ ক্ষেত্ৰত এতিয়াও প্ৰশ্ন চিহ্ন ৰৈ গৈছে যে লখিমপুৰত কংগ্ৰেছৰ প্ৰাৰ্থী কোন হ'ব বিশেষকৈ দুটা নাম খুবেই চৰ্চাত আছিলে ৰাণী নৰহ আৰু উদয়শংকৰ হাজৰিকা এই দুটা নাম খুবেই চৰ্চাত আছিলে গতিকে নিশ্চয়কৈ এই ক্ষেত্ৰত এতিয়াও এটা সিদ্ধান্তত কংগ্ৰেছ নেতৃত্ব উপনীত হ'ব পৰা নাই কিন্তু বাকী অন্য 12 যি
সমষ্টি আছে, সেই 12টা সমষ্টিত কংগ্রেসে আজি তেওঁলোকৰ প্ৰাৰ্থী তালিকা চূড়ান্ত প্ৰাৰ্থী তালিকা তেওঁলোকে ঘোষণা কৰিছে। অঞ্জু প্ৰাঞ্জল, প্ৰাঞ্জল ডিব্ৰুগড় সমষ্টিটোৰ ক্ষেত্ৰত যদি আমি কবলৈ যাওঁ, এটা সমষ্টি অসম জাতীয় পৰিষদক এৰি দিব বুলি কোৱা হৈছিল, গতিকে ডিব্ৰুগড় সমষ্টিটোতে নিশ্চিতভাৱে অসম জাতীয় পৰিষদৰ প্ৰাৰ্থী থাকিব। নিশ্চয়কৈ এইটো ঘোষণা ইতিমধ্যে পৰ্যবেক্ষক জিতেন্দ্ৰ সিঙে কালিৰ দিনটোত কৰিছে যে অসম জাতীয় পৰিষদক তেওঁলোকে ইতিমধ্যে এখন আসন তেওঁলোকে দিছে, মিত্ৰ দল হিচাপে তেওঁলোকে তেওঁলোকক দিছে। আৰু এই ক্ষেত্ৰত যি ঘোষণা বা তাত প্ৰাৰ্থী কোন হ'ব কি নহ'ব সেয়া নিশ্চয় অসম জাতীয় পৰিষদৰ তৰফৰ পৰা তেওঁলোকে ঘোষণা কৰিব। আৰু সেইকাৰণেই আজি কংগ্ৰেছৰ তালিকাত দেখা পোৱা গৈছে যে ডিব্ৰুগড় সম্পৰ্কত তেওঁলোকে, ডিব্ৰুগড় পাৰ্টীৰ সম্পৰ্কত তেওঁলোকে কোনো ঘোষণা কৰা নাই। কেৱল মাত্ৰ এতিয়া প্ৰশ্নচিহ্ন ৰৈ গৈছে লখিমপুৰ সমষ্টিক লৈ, যে লখিমপুৰত কংগ্ৰেছৰ প্ৰাৰ্থী কোন হ'ব, ৰাণী নৰহ নে উদয় শংকৰ হাজৰিকা। হয়তো খুব 24 ঘণ্টাৰ ভিতৰতে, হয়তো এটা বা দুটা দিনৰ ভিতৰতে এই বিষয়টো চূড়ান্ত হ'ব। পি চিত যি সিদ্ধান্ত হৈছিলে সেই সিদ্ধান্তত বাকী এই বাকী যিকেইটা সমষ্টি আছিলে, 12টা সমষ্টিত ক্লিয়াৰেন্স আছিল, কিন্তু এই এটা সমষ্টিক লৈ এতিয়াও তেওঁলোকৰ অংক মিলা নাই। নিঃসন্দেহে কিছু সময় অপেক্ষা কৰিব লাগিব, হয়তো 24 ঘণ্টাৰ ভিতৰত কংগ্ৰেছে প্ৰাৰ্থী তালিকা ৰাজহুৱা কৰিব লখিমপুৰ সমষ্টিক লৈ। অঞ্জু ধন্যবাদ জনাইছো প্ৰাঞ্জল প্ৰতিম দাস। আৰু কংগ্ৰেছৰ এয়া আছিল দ্বিতীয়খন প্ৰাৰ্থী তালিকা, আৰু দ্বিতীয়খন প্ৰাৰ্থী তালিকাত অসমৰ 12টা সমষ্টিৰ বাবে ইতিমধ্যে প্ৰাৰ্থী ঘোষণা কৰিছে। আৰু লক্ষণীয়ভাৱে যোৰহাট সমষ্টিত এতিয়া গৌৰৱ গগৈকে প্ৰাৰ্থিত্ব প্ৰদান কৰা হৈছে। আৰু আনফালেদি নগাঁও সমষ্টিত প্ৰদ্যুৎ বৰদলৈ, বৰ্তমানৰ সাংসদ প্ৰদ্যুৎ বৰদলৈ নগাঁও সমষ্টিত প্ৰাৰ্থিত্ব প্ৰদান কৰা হৈছে। ইয়াৰ বিপৰীতে কৰিমগঞ্জত গৰ্জন মুছাহৰী, ধুবুৰীত ৰকিবুল হুছেইন, বৰপেটাত দীপ বায়ন, আব্দুল খালেকৰ স্থানত দীপ বায়নক দিয়া হৈছে, দৰং ওদালগুৰিত মাধৱ ৰাজবংশী, ডিফুত জয়ৰাম ইংলেং, শিলচৰত সৌম্যকান্তি পুৰকায়স্থ, নগাঁৱত প্ৰদ্যুৎ বৰদলৈ পুনৰবাৰ উল্লেখ কৰিছোঁ, কাজিৰঙাত ৰজলীনা তিৰ্কি, শোণিতপুৰত প্ৰেমলাল গুঞ্জু, আৰু কৰিমগঞ্জত হাফিজ ৰচিদ আহমেদ চৌধুৰী, আৰু গুৱাহাটীত মীৰা বৰঠাকুৰ কংগ্ৰেছৰ প্ৰাৰ্থী।